গতি গতি নামটো মোৰ বৰ ভাল লাগিল। অসমীয়া ছবি জগত তথা অসমবাসীৰ বাবে সুখবৰ, অস্কাৰৰ বাবে নিৰ্বাচিত এখন অসমীয়া চুটি ছবি খিটমিটীয়া আন্ধাৰ, চাৰিওফালে তাত কুঁৱলীয়া বৈ ধৰিছে। গতি মানে স্পীড। মহৰ্ষি তুহিন কাশ্যপৰ ছবি মোৰ ঘোঁৰাৰ দুৰন্ত গতি তথা দ্য হৰ্চ ফ্ৰম হেভেনৰ অস্কাৰ লৈ অফিচিয়েল এণ্ট্ৰি। বিশ্বৰ সৰ্বোচ্চ চলচ্চিত্ৰ সন্মান অস্কাৰত ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ যোগ্যতা অৰ্জন কৰিছে এখন অসমীয়া চুটি ছবিয়ে। অসম সন্তান মহৰ্ষি তুহিন কাশ্যপৰ পৰিচালনাৰে মোৰ ঘোঁৰাৰ দুৰন্ত গতি ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে বিশিষ্ট অভিনেতা অতুল পাচনিয়ে। মূলত ছবিখনৰ কাহিনী এজন ওজাফালি কৰি ফুৰা পালিৰ ওপৰত, যিজনে নিজৰ ঘোঁৰাটো পৃথিৱীৰ সৰ্বত্ৰ বেগী ঘোঁৰা বুলি ভাবি ঘোঁৰাদৌৰ প্ৰতিযোগিতাত দৌৰাবলৈ তাক চহৰলৈ লৈ গৈ থাকে। পিছে তেওঁৰ ঘোঁৰাটো আচলতে ঘোঁৰা নহয়, এটা গাধহে। ছবিখনত অসমৰ থলুৱা কৃষ্টি ওজাপালিৰ ওপৰত ভিত্তি কৰি ছবিখনৰ কাহিনীভাগ উপস্থাপন কৰা হৈছে। নমস্কাৰ, মোৰ নাম মহৰ্ষি কাশ্যপ। মোৰ চিনেমা মোৰ ঘোঁৰাৰ দুৰন্ত গতি, দ্য হৰ্চ ফ্ৰম হেভেন ইংৰাজী নাম। আমাৰ চিনেমাখন এবাৰ অস্কাৰলৈ আমি পঠিয়াবলৈ সক্ষম হৈছোঁ, কাৰণ আমি বেংগালুৰু ইণ্টাৰনেশ্যনেল শ্বৰ্ট ফিল্মত জিকিলোঁ আৰু জিকা সূত্ৰে আমি এতিয়া কোৱালিফাই কৰিছোঁ অস্কাৰলৈ আমাৰ চিনেমাখন প্ৰেৰণ কৰাৰ বাবে। গতিকে আমাৰ চিনেমাখনত মুখ্য চৰিত্ৰত অভিনয় কৰিছে আমাৰ সকলোৰে জ্ঞাত অতুল পাচনি ছাৰ। তেখেতে মূল চৰিত্ৰত অভিনয় কৰিছে, স্নেহাংকৰ দা আছে, আমাৰ গৌৰৱ আছে, তেনেকৈ বহুতে এক্টিং কৰিছে আমাৰ চিনেমাখনত, সকলোৱে সহায় কৰিছে। আমাৰ চিনেমাখনত চিনেমেটোগ্ৰাফি কৰিছে অৰ্ণৱ লাহা বুলি, তেওঁ কলিকতাত থাকে আমাৰ বন্ধু অৰ্ণৱ বৰা, তেওঁ অসমৰ ল'ৰা, সোমনাথ গগৈ অসমৰ ল'ৰা, তেওঁলোকে ছাউণ্ড কৰিছে আমাৰ চিনেমাখনত। আৰু আমাৰ চিনেমাখনৰ প্ৰডিউচাৰ নীলাঞ্জনা ৰুদ্ৰ, তেওঁ কলিকতাত থাকে। আৰু আমাৰ চিনেমাখনৰ যিজন সম্পাদক মানে এডিটৰ, তেওঁ হ'ল পুলকিত ফিলিপ, তেওঁ আগ্ৰাত থাকে। আমি সকলোৱে একেলগে সত্যজিৎ ৰায় ফিল্ম ইনষ্টিটিউটত একেলগে পঢ়ি আছোঁ এতিয়াও, আৰু আমি ছেকেণ্ড ইয়েৰৰ ফাইনেল প্ৰজেক্ট হিচাপে আমি গোটেইবিলাকে এই চিনেমাখন বনাইছিলোঁ। আৰু এবাৰ আমাৰ সেই সুযোগ, আমাৰ সৌভাগ্য যে আমাৰ চিনেমাখন এবাৰ অস্কাৰলৈ আমি পঠিয়াবলৈ সক্ষম হৈছোঁ। ছবিখনে ইতিমধ্যে কলকাতা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ, জয়পুৰ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ, হিমালয়ান চলচ্চিত্ৰ মহোৎসৱকে ধৰি আন কেইবাখনো চলচ্চিত্ৰ মহোৎসৱত ছবিখন প্ৰদৰ্শিত হৈ কেইবাটাও বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। মেক্সিকোত থকা চিনেটেকা ৰাষ্ট্ৰীয় সংগ্ৰহালয়ত এই ছবিখনৰ এক বিশেষ দৰ্শনী অনুষ্ঠিত হৈছিল। আনহাতে অলপতে হৈ যোৱা বাংগালুৰু আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱৰ ভাৰতীয় শাখাৰ শ্ৰেষ্ঠ ছবিৰ সন্মান লাভ কৰাৰ লগে লগে এই অস্কাৰত ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ যোগ্যতা অৰ্জন কৰিছে। মহৰ্ষি তুহিন কাশ্যপৰ লগতে শ্ৰুতি ছবিখনৰ সকলো কলাকুশল লৈ থাকিল দ্য নিউজ প্লাছৰ তৰফৰ পৰা আন্তৰিক শুভকামনা। কেমেৰা দিদম ব্ৰহ্মৰ সৈতে দীপাঞ্জলি শৰ্মাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।